রাজ্যত করোনা আক্রান্তর সংখ্যা ঊর্ধ্বগামীক লৈ উদ্বিগ্ন রাজ্য সরকার। সময় এতিয়া প্রত্যাহ্বানর। বহিরাজ্যর পৰা অহা লোকৰ নিলকীয়াকৰণ কৰা নহলে ভয়াবহ হ'ব অসমৰ পৰিস্থিতি। এই মন্তব্য স্বাস্থ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ। বাহিৰৰ পৰা অহা ব্যক্তিসকলক যদি আমি কোৱাৰেণ্টাইন কৰাত ব্যর্থ হওঁ, তেতিয়া হলে আমি কোভিডক কেতিয়াও স্তব্ধ কৰিব নোৱাৰিম আৰু সি সামাজিক সংক্রমণৰ রূপ ল'ব। স্বাস্থ্যমন্ত্রীৰ এই সতর্কৰ পিছত এই দৃশ্য সৰু হজাই ৱাৰজনৰ। দৈনিক সহস্রাধিক লোক আহিছে বহিরাজ্যৰ পৰা, কিন্তু সৰু সজাই ৱাৰজনত নাই সামাজিক দূৰত্ব। যতে ততে বহি ভিৰ কৰিছেহি বহিরাজ্যৰ পৰা অহা লোকসকলে। প্ৰশাসনৰ বিৰুদ্ধে উত্থাপিত হৈছে গুৰুতৰ অভিযোগ। এই ব্যক্তিজন মুম্বাইৰ পৰা আহিছে বৃহস্পতিবাৰে নিশাই। স্বাস্থ্য পৰীক্ষাৰ অন্তত বৰপেটাত কোৱাৰেণ্টাইন কৰিব লাগে, কিন্তু নিশাৰ পৰা শুকুৰবাৰে দিনলৈ বাছৰ বাবে বুন্দাপৰ দি আছে লোকজনে। স্বাস্থ্য পরীক্ষা করা নাই, কারণ ইয়াতে নহব বলে কৈছে। যদি আমার আগতে জানাব লাগিছিল, এটলি জানাব নহয়। আমি যেটা কোকরাজার হয়ে আইছিলু, কৈছে কোকরাজারৰ পৰা, তেতিয়া আমি কোকরাজার নমাই পেলে আমাক কৰিবটো পাইলে হেতেন, তো নিজে আমাক নকয় দেখি। তো এতিয়া এই ৰাতিৰ পৰা এতিয়া ৰৈ আছো, আমাৰ এইখিনি সময় যে আমাৰ স্বাস্থ্য বেয়া হৈ যায়, তো কি হব। তেলেঙ্গানাৰ পৰা অহা এই যুৱকজনে আকৌ শ্ৰীৰামপুৰ গেটৰ ভয়ংকৰ দিশ উন্মোচন কৰিলে। শ্ৰীৰামপুৰ বুঢ়া হালাত একদম বুঢ়া হয়, তাতে মানুহ খাইছিও, শৌচ প্ৰস্ৰাৱ তাতে কৰিছে, একো ধৰণৰ ব্যৱস্থা নাই, খোৱা লোৱাৰ ব্যৱস্থা নাই। আমি তাতে 48 ঘণ্টা কাটিছোঁ, একো ধৰণৰ চাই ব্যৱস্থা একো নাই, আনকি সৰু ছোৱালীক এটা খোৱাৰ বটলো দিয়া নাপানে। কিন্তু এই অভিযোগ নস্যাৎ কামৰূপ মহানগৰ উপায়ুক্ত বিশ্বজিৎ পেগুৰ। মই নাভাবোঁ যে তেনেকুৱা মানে জানি বুজি হৈছে, হয়তো যদি হৈছেও আমি সেইটো ডেফিনেটলি আমি নেচেচাৰী ষ্টেপছ ল'ব লাগিব, নেচেচাৰী একশ্যন ল'ব লাগিব। বহিরাজ্যৰ পৰা অহা লোকসকলৰ সুবিধাৰ্থে শীঘ্ৰে সৰু সজাইত অস্থায়ী চালৰ ব্যৱস্থা আৰু দুই এদিনতে নতুনকৈ নিৰ্মিত কোৱাৰেণ্টাইন চেণ্টাৰ মুকলি কৰিব বুলি ক'লে উপায়ুক্তজনে। আমি যোৱাকালি এই আমাৰ কাষৰ যিটো কাউণ্টাৰ আছে আমি সেইখিনি আৰম্ভ কৰিছোঁ, য'ত অলপ হ'লেও মানুহৰ এটা ওপৰত এটা মানে বৰষুণৰ পৰা ৰক্ষা পাব। আৰু ইয়াতো আমি এতিয়া ইমিডিয়েটলি আমি চিন্তা এটা কৰি আছোঁ যে কেনেকৈ আমি কমচে কম এটা ওপৰত ছাদ এটা দিয়াৰ ব্যৱস্থাৰ কাৰণে আমি চিন্তা কৰি আছোঁ। করোনাত মৃত ব্যক্তির সৎকারক লৈও ইতিমধ্যে স্থান নির্ধারণের কথা সদরি করলে উপায়ুক্তগৰাকীয়ে। হয়, আমি ইতিমধ্যে আমি কিছু কিছু ঠাই আমি পরিদর্শন করেছি, যত আমি অল্প নিজান জায়গা, যত মানুষের বসবাস নচলে, তেনেকুৱা আমি জায়গা দুটামান আমি সিলেক্ট করেছি। চাওঁ এতিয়া উইল হ্যাভ টু টেক এ ডিসিশন, কারণ এতিয়া এই কথাটো লৈ পেলাই বহুত মানুহৰ মানে প্রতিক্রিয়া থাকে। বহিরাজ্যৰ পৰা অহা লোকসকলক যদি উচিত কোৱাৰেণ্টাইন কৰা নহয়, তেন্তে ভয়াবহ হ'ব ৰাজ্যৰ পৰিস্থিতি। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰণৱৰ সহযোগত ববিতা গগৈ, ৰিপৰ্ট, প্ৰাগ নিউজ।